এডাল হাসনা হানা ইয়া মোৰ পিছফালে ফুলি আছে, সব কি ধুনীয়াকৈ ফুলিছে, ৰাতি হ'লে বিৰাট ধুনীয়া গোন্ধায়। হেল্ল' এভৰিওৱান, মই পাপৰি এক্সপেৰিমেণ্টেল কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এবিধ তেল মছলা ব্যৱহাৰ নকৰাকৈ আৰু খুব সহজতে হোৱা এবিধ ব্যঞ্জন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আপোনালোকে নিশ্চয় ভাল পাব। মোৰ ভিডিঅ'টি শেষলৈকে চাওক আৰু চাই যদি ভাল পায় লাইক কৰক, তাৰপিছত কেনেকুৱা পালে কমেণ্ট কৰক আৰু মোৰ চেনেলটো একদম নতুন ছাবস্ক্ৰাইব কৰক। গতিকে এতিয়া বলকচোন, প্ৰথমে মই মোৰ বাৰীলৈ যাওঁ আৰু মোৰ নিজৰ বাৰীৰ পৰা মই কি পাচলি আনি পেলাই মই এই ব্যঞ্জনবিধ বনালোঁ আপোনালোকে চাওক।